ঠাই আপোনাৰ প্ৰিয় খাদ্য তালিকাত পৰে নেকি? যদিহে পৰে তেন্তে আপোনাৰ বাবে এই প্ৰতিবেদন। এতিয়াৰে পৰা মুকলিকৈ বিক্ৰী কৰিব নোৱাৰিব মিঠাই। খাদ্য সুৰক্ষা বিভাগৰ এক বিশেষ নিৰ্দেশনা। পেকেটিং কৰিহে বিক্ৰী কৰিব লাগিব মিঠাই। মিঠাইৰ লগতে আৰি দিব লাগিব মিঠাই মেদৰ অন্তিমটো দিন। মিঠাই সন্দৰ্ভত খাদ্য সুৰক্ষা আয়ুক্তৰ এছঅপি। খোলাকৈ বিক্ৰী কৰিব নোৱাৰিব মিঠাই। অস্বাস্থ্যকৰ পৰিৱেশত মিঠাই তৈয়াৰ কৰা বাতৰি প্ৰায় সম্প্ৰচাৰ হৈ থাকে সংবাদ মাধ্যমত। গ্ৰাহকৰ অভিযোগত বিভিন্ন সময়ত বিভিন্ন স্থানত চলি থাকে খাদ্য সুৰক্ষা বিভাগৰ অভিযান। 2020 চনৰ 25 ছেপ্টেম্বৰতে খাদ্য সুৰক্ষা আৰু ভাৰতীয় মান নিৰূপক সংস্থাই মিঠাই বিক্ৰী সন্দৰ্ভত জাৰি কৰিছিল কেতবোৰ নিৰ্দেশনা। কিন্তু সেই নিৰ্দেশনাকো বুঢ়া আঙুলি দেখুৱাইছিল একাংশ প্ৰতিষ্ঠানে। অৱশেষত মিঠাই বিক্ৰী সন্দৰ্ভত অখিল ভাৰতীয় গ্ৰাহক পঞ্চায়ত নামৰ সংস্থাটোৱে অভিযোগ দাখিল কৰে খাদ্য সুৰক্ষা বিভাগক। এইখন সংস্থাটোৱে চলিত বৰ্ষৰ 1 আগষ্টত খাদ্য সুৰক্ষা বিভাগলৈ প্ৰেৰণ কৰা অভিযোগ পত্ৰ। এই পত্ৰৰ পিছতে যেন সষ্টম হৈ পৰে খাদ্য সুৰক্ষা আয়ুক্ত। পেকেজিং নোহোৱাকৈ মিঠাই বিক্ৰী কৰিব নোৱাৰিব ব্যৱসায়ীয়ে। সকলো ব্যৱসায়ীয়ে দোকানৰ সন্মুখত আৰিব লাগিব মিঠাই প্ৰস্তুত আৰু ম্যাদৰ অন্তিম তাৰিখ। নিয়ম উলংঘা কৰিলে লোৱা হ'ব আইনগত ব্যৱস্থা। उसको मिठाई देगा, पैकेटिंग करके मिठाई देगा। এইখিনি নিশ্চয় আদৰি ল'ম আমি। আমি আৰু তেনেকুৱা হ'লেতো আৰু ভালে পাওঁ আমি। এইটো আমাৰ নিজৰ কাৰণে ভাল আৰু কাষ্টমাৰ ভাল। যিটো নিয়ম কৰিছে তাৰ ভালে কৰিছে। গোটেই চবে চাফ চিকুণকৈ দিয়াটো বাধ্যতামূলক, কাৰণ যিহেতু খোৱা বস্তু। সেয়ে এতিয়াৰে পৰা মিঠাই বিক্ৰী কৰিলে সাৱধান। অস্বাস্থ্যকৰ পৰিৱেশত মিঠাই বিক্ৰী কৰিলে বিপদত পৰিব পাৰে আপুনি। বিচিত্ৰ ৰাজবংশী আৰু জিতুমণি ডেকাৰ ৰিপৰ্ট, এনবি নিউজ।